তো ষ্টুডেণ্ট, আজি আমি কি শিকিম? 3.2 চেপ্টাৰৰ 7 নম্বৰ কুৱেশ্যনটো। প্ৰশ্নটো চোৱা কি আছে। প্ৰশ্নটো চাবা, এজন মানুহে এদিনত 1 ঘণ্টা 6 মিনিট 30 ছেকেণ্ড খোজকাঢ়ে। 30 ছেকেণ্ড এইটো বাদ দিয়া, এইটো বাদ দিয়া, নেক্সট কুৱেশ্যনটো চোৱা। নেক্সট হাও কি হে আজি কোথা না মানুহ আহিলে শুনা আমাৰ তাক হে নাই দে হে আনে ঘূৰি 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 অঁ মই বোলাক কৈ খুঁই যাওঁ মানে ঠিকে আছে দিয়ক চোন বাৰু হেৰি আপোনাৰ বোলে এটা ছোৱালী আছে দিয়া শুনা পাইছোঁ মোৰ অঁ আছে অঁ অঁ হয় নেকি দিয়া আৰু বিয়া দিব ভালে ভালে এইবাৰ বিয়া পাছ কৰিলে দিয়ক অঁ কি আছে দিয়ক মোৰো সেই নহয় এটা এপা ডাঙৰ হয় নেকি মই বোলো আৰু সেইকাৰণে আৰু মোৰো এটা মোৰো এটা আপি দিলোঁ বুজি পাইছে নে সেইটো অঁ হেৰি কি কৰে আপোনাৰ ল'ৰাই আমাৰ কি হেৰি মাষ্টাৰ কাম কৰে মাষ্টাৰ মাষ্টাৰ নে কি হ'ল মাষ্টাৰ অংকুৰ অংকুৰ মাষ্টাৰ অংকুৰ মাষ্টাৰ অঁ হে টিউশনক যা অংকৰ ৰমেন নে কি ৰমেন নে চমেন তাত আজি বা যাবা নোৱাৰা তই আমাৰ আজি শইকীয়া বাইদেউ আছে শইকীয়া বাইদেউক মই চব কৈ দিছোঁ তা আজি বা তাত যাব লাগবো তাই অংক কৰি খাব তো পঢ়িব লাগবো ভালকে হ'ব দি ভালকে গম পাইছা নাই এইলে অংক মাষ্টাৰ যাব নোৱাৰা